নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ 3rd গ্ৰেড আৰু 4th গ্ৰেডৰ কেইটামান চাকৰি সম্পৰ্কত। এই চাকৰিসমূহ ওলাইছে বিশেষকৈ ভট্টদেৱ ইউনিভাৰ্চিটিত। চাকৰিসমূহ হ'ল নন টিচিঙৰ জুনিয়ৰ এছিষ্টেণ্ট, লাইব্ৰেৰী এছিষ্টেণ্ট, লেবৰেটৰী বিএৰাৰ, গ্ৰেড 4ৰ পিয়ন আৰু অফিচাৰ এটেণ্ডেণ্টৰ পোষ্ট হয়। এই পদসমূহৰ সবিশেষ তথ্যখিনি আপোনালোকে https://www.bhattadevuniversity.ac.in গৈ চাব পাৰে আৰু এপ্লিকেশ্যন ফৰ্মেটো আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। এতিয়া জুনিয়ৰ এছিষ্টেণ্টৰ ইয়াত দুটা পদ আছে, ৰোষ্টাৰ পইণ্ট 9 আনৰিজাৰ্ভ, ৰোষ্টাৰ পইণ্ট 2 OBC MOBC। পে' বেণ্ড হ'ল 14,000ৰ পৰা 49,000 টকা আৰু গ্ৰেড পে' হ'ব 6,200 টকা। লাইব্ৰেৰী এছিষ্টেণ্টৰ এটা পদ আছে, ৰোষ্টাৰ পইণ্ট 7 আনৰিজাৰ্ভ, পে' বেণ্ড হ'ল 14,000ৰ পৰা 49,000 আৰু গ্ৰেড পে' হ'ল 6,200 টকা। লেবৰেটৰী বিএৰাৰৰ 5টা পদ আছে ইয়াত, ৰোষ্টাৰ পইণ্ট 1 আনৰিজাৰ্ভ PWD, ৰোষ্টাৰ পইণ্ট 6 OBC MOBC, ৰোষ্টাৰ 11 OBC MOBC, ৰোষ্টাৰ পইণ্ট 10 STHN, ৰোষ্টাৰ পইণ্ট 21 OBC MOBC। পে' বেণ্ড হ'ল 12,000 টকাৰ পৰা 7,500 টকা আৰু গ্ৰেড পে' হ'ল 39,000। আৰু গ্ৰেড 4ৰ এটা পদ আছে, সেই পদটো পিয়ন আৰু অফিচ এছিষ্টেণ্ট। পদটো ৰোষ্টাৰ পইণ্ট 19 আনৰিজাৰ্ভৰ বাবে, পে' বেণ্ড 12,000ৰ পৰা 37,500 টকা, গ্ৰেড পে' 3,900 টকা। এই পদসমূহৰ বাবে এছেঞ্চিয়েল এণ্ড ডিজাইৰেবল কোৱালিফিকেশ্যনখিনি চাই লওক। জুনিয়ৰ এছিষ্টেণ্টৰ বাবে বেচেলৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি আৰু ডিজাইৰেবল কোৱালিফিকেশ্যন হ'ল নলেজ অফ MS Excel। নেক্সট আহিলে লাইব্ৰেৰী এছিষ্টেণ্ট, বেচেলৰ ডিগ্ৰী হ'ব লাগিব আৰু লগতে কম্পিউটাৰ এপ্লিকেশ্যন থাকিব লাগিব। নেক্সট আহিলে লেবৰেটৰী বিএৰাৰৰ বাবে মিনিমাম SSLC পাছ হ'লেই হ'ব। ডিজাইৰেবল কোৱালিফিকেশ্যন হ'ল এবিলিটি টু হেণ্ডল লেবৰেটৰী ইকুইপমেণ্ট ইনক্লুডিং কম্পিউটাৰ এটচেট্ৰা। নেক্সট আহিলে গ্ৰেড 4ৰ পিয়ন অফিচাৰ, পিয়ন অফিচ এটেণ্ডেণ্ট পদৰ বাবে মিনিমাম কোৱালিফিকেশ্যন হ'ল SSLC। জেনেৰেল কণ্ডিশ্যন অফ ইনষ্ট্ৰাকশ্যন ইয়াত দিয়া আছে, আপোনালোকে এইখিনি চাই ল'ব। এপ্লিকেশ্যন ফিজ হ'ল 500 টকা আনৰিজাৰ্ভৰ বাবে আৰু SC ST বাবে হ'ল 300 টকা। বয়স আপোনালোকৰ 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব আৰু SC ST বাবে 5 বছৰ ৰিলেক্সেশ্যন থাকিব, OBC বাবে 3 বছৰ ৰিলেক্সেশ্যন থাকিব। এপ্লাই যিহেতু অফলাইন হ'ব, আপোনালোকে দ্য ৰেজিষ্টাৰ ভট্টদেৱ ইউনিভাৰ্চিটি বাজালী পাঠশালা 781325 এই এড্ৰেছত এপ্লাই কৰিব লাগিব আৰু লাষ্ট ডেট হ'ল 6/6/2023, জুনৰ 6 তাৰিখলৈকে সময় আছে। গতিকে আপোনালোকে যদি এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।